কৃষকৰ আন্দোলন সকলোৰে আছে সমৰ্থন কৃষক এবাৰ নাচুৰ বান্দা চৰকাৰক দিব শিক্ষা পথাৰত নহয় পথত চলাইছে ট্ৰেক্টৰ লাগিবই মোদী চাহ নহয় ফেক্টৰ আমাৰ দাবী মানক অথবা আমাক দিল্লীলৈ যাবলৈ দিয়ক এই দাবী কৃষকসকলৰ প্ৰতিবাদী কৃষকসকলে শম্ভু সীমান্তত যুযুধান ৰূপ লৈ অৱস্থান কাৰ্যসূচী গ্ৰহণ কৰিছে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ যথেষ্ট সংখ্যক লোক সিংঘু টেকৰী আৰু গাজীপুৰ সীমান্তত নিয়োজিত হৈ আছে আৰু সেই সীমান্তৱৰ্তী এলেকাৰ পৰা কৃষকসকলক আগবাঢ়িবলৈ দিয়া হোৱা নাই মঙলবাৰে দিল্লী মেট্ৰ'ত যাত্ৰীৰ প্ৰৱেশ আৰু প্ৰস্থানত তীক্ষ্ণ নজৰ ৰাখিছে আৰক্ষীয়ে আৰক্ষীয়ে প্ৰতিবাদী কৃষকসকলৰ প্ৰতিবাদ নিয়ন্ত্ৰণৰ বাবে ড্ৰোনেৰে কন্দুৱা কেছ প্ৰয়োগ কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে কৃষকসকলৰ এই আন্দোলনৰ প্ৰতি সমৰ্থন আগবঢ়াইছে ৰাহুল গান্ধীয়ে কৃষকৰ দাবীৰ ন্যায্যতা থকা বুলি উল্লেখ কৰিছে আনহাতে সমাজবাদী নেতা অখিলেশ যাদৱেও কৃষকৰ আন্দোলনৰ প্ৰতি সমৰ্থন থকাৰ কথা উল্লেখ কৰিছে অখিলেশ যাদৱে কয় যে কৃষকৰ আয় দুগুণ কৰাৰ প্ৰশ্নটো উঠাই নাই বৰঞ্চ তেওঁলোকে পাবলগীয়া ন্যূনতম সমৰ্থিত মূল্যও লাভ কৰা নাই 800ৰো অধিক কৃষকে ইতিমধ্যে 2020 বৰ্ষৰ প্ৰতিবাদতেই প্ৰাণ হেৰুৱাইছিল তেওঁলোকে তেওঁলোকৰ অধিকাৰৰ বাবে এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আনহাতে বহুজন সমাজবাদী পাৰ্টীৰ নেত্ৰী মায়াৱতীয়েও কৃষকৰ আন্দোলনৰ প্ৰতি সমৰ্থন আগবঢ়াইছে কৃষকসকলে ন্যূনতম সমৰ্থিত মূল্যৰ লগতে স্বামীনাথন কমিছনৰ প্ৰস্তাৱত অনুমোদন জনোৱাৰ দাবী তুলিছে তদুপৰি কৃষকৰ বাবে পেঞ্চন ঋণ ৰেখাই থানাত থকা গোচৰ উঠাই লোৱা তদুপৰি লক্ষীপুৰৰ খেৰীৰ ভুক্তভোগীৰ বাবে ন্যায়ৰ দাবী কৰিছে সংযুক্ত কৃষক মৰ্চাৰ অধীনত দিল্লীত আৰম্ভ হৈছে এই প্ৰতিবাদ 2020 চনত প্ৰতিবাদী কৃষকৰ নেতৃত্ব দিয়া সংগঠন সংযুক্ত কৃষক মৰ্চাৰ পৰা বিভাজিত হৈ গঠন হৈছিল এই সংযুক্ত কৃষক মৰ্চা অৰাজনৈতিক বিগত বৃহস্পতিবাৰে কেন্দ্ৰীয় চৰকাৰে আলোচনাৰ বাবে মাতিছিল সংগঠনটো কিন্তু কোনো মীমাংসাত উপনীত নহল সংগঠনৰ বিষয়ববীয়া ইয়াৰ পাছৰে পৰাই কৃষকে আৰম্ভ কৰিছে দিল্লীমুখী যাত্ৰা আলোচনাত অংশ লোৱা বাণিজ্য আৰু খাদ্য দপ্তৰৰ মন্ত্ৰী পীয়ুষ গোৱেল কৃষিমন্ত্ৰী অৰ্জুন মুণ্ড্ৰা কেন্দ্ৰীয় ৰাজ্যিক কৃষিমন্ত্ৰী নিত্যানন্দ ৰায়ে কয় যে কৃষকসকলৰ দাবীবোৰ বিভিন্ন দপ্তৰৰ মন্ত্ৰীৰ লগত আলোচনা নকৰাকৈ মানি লোৱাত অসুবিধা আছে আনকি সোমবাৰে নিশাও কৃষকসকলৰ লগত আলোচনাত বহিছিল চৰকাৰৰ প্ৰতিনিধি কিন্তু কোনো সুদুত্তৰ নোলাল এই প্ৰতিবাদৰ ইফালে কৃষকৰ প্ৰতিবাদ ৰুদ্ধ কৰাৰ স্বাৰ্থত দিল্লী আৰক্ষীয়ে এক নিৰ্দেশৰ জৰিয়তে সকলো ধৰণৰ ট্ৰেক্টৰ ট্ৰলি বাছ ট্ৰাক বাণিজ্যিক বাহন ব্যক্তিগত বাহন ঘোঁৰা আদিৰ প্ৰৱেশ উত্তৰ প্ৰদেশ দিল্লী সীমান্তত নিষেধাজ্ঞা আৰোপ কৰিছে তদুপৰি কোনো প্ৰতিবাদীয়ে কোনোধৰণৰ অস্ত্ৰ বিস্ফোৰক ত্ৰিশূল লাঠি ৰদ অনাত বাধা আৰোপ কৰিছে তদুপৰি পঞ্জাব হাৰিয়ানা সীমান্ত আম্বালা জিন্দ আৰু ফাতেহাবাদ সীমান্তত নিষেধাজ্ঞা আৰোপ কৰা হৈছে কৃষি আইনৰ ক্ষেত্ৰতো চৰকাৰে 3খন আইন প্ৰত্যাহাৰ কৰাৰ পৰিৱৰ্তে সাময়িকভাৱে বলবৎ নকৰাৰহে সিদ্ধান্ত লৈছিল 2021 চনত সেয়ে বঞ্চিত কৃষকসকলে এটা কথাত নিশ্চিত হৈছে যে নিৰ্বাচনৰ আগত চৰকাৰে ইয়াক বলবৎ নকৰিলেও পুনৰ ক্ষমতালৈ আহিলে এই আইনকেইখন বলবৎ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে সেয়ে নিৰ্বাচনলৈ 2 মাহ থকাৰ সময়ত কৃষকসকলে আৰম্ভ কৰিছে জোৰদাৰ প্ৰতিবাদী কাৰ্যসূচী কৃষকৰ প্ৰতিবাদৰ ধুমুহাই কঁপাইছে দিল্লীৰ মস্তক দেশৰ লক্ষ লক্ষ কৃষকক প্ৰদান কৰা প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰি অস্বস্তিত পৰিছে চৰকাৰ কৃষকৰ এই দাবী মানি নল'লে আগন্তুক লোকসভাৰ নিৰ্বাচনত বিপদত পৰিব পাৰে বিজেপি দল আমাৰ চৌকল ছচাইটিয়ে এনেকুৱা ৰিলেশ্যনশ্বিপক কি স্বীকৃতি দিয়ে তুমি ভালকৈ জানা মই আমাৰ এই সম্পৰ্কটোক বহুত ৰেচপেক্ট কৰোঁ মই ভাবোঁ তোমালোকৰ এই ভালপোৱা কেৱল কামনাতে সীমাবদ্ধ